নমস্কাৰ বন্ধু বান্ধৱীসকল, ৱেলকাম টু মাই চেনেল nibir&mom'smixer। আকৌ আহিলোঁ এটা ৰেচিপিৰ ভিডিঅ' লৈ। আশা কৰোঁ আপোনালোক ভালেই আছে, সুস্থ আছে। আজি মই মৰিচা শাকৰ ঠাৰিৰে এখন আঞ্জা বনাইছিলোঁ আৰু ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। আহকচোন মই কেনেদৰে বনালোঁ ভিডিঅ'টোলৈ আগবাঢ়ি যাওঁ। প্ৰথমে মই মৰিচা শাকৰ ঠাৰিকেইডাল ভালদৰে চাফা কৰি ল'লোঁ আৰু এনেদৰে এটা ছাইজত কাটি লৈছোঁ। লগতে এটা ডাঙৰ আলু একে ছাইজতে কাটি লৈছোঁ, তেতিয়া আঞ্জাখন দেখিবলৈ ভাল লাগিব। আৰু এইফালে এটা বিলাহী লৈছোঁ, কেইফুটামান নহৰু আৰু আদা এটুকুৰা, লগতে জলকীয়া কেঁচা দুটা লৈছোঁ, অকণমান জ্বলা কৰি খাম। আৰু এইফালে মই বগা সৰিয়হ তিয়াই ৰাখিছিলোঁ, এয়াও 6 ঘণ্টামান মই তিয়াই ৰাখিছিলোঁ। আৰু এতিয়া পানীৰ পৰা উঠাই লৈ এইখিনিৰ এটা পেষ্ট বনাই ল'ম। আৰু এটা মিক্সি বাতিত মই এই বিলাহীটো যে দেখুৱাইছিলোঁ তাক কাটি লৈ এনেদৰে লৈছোঁ আৰু আদা টুকুৰাও দি দিছোঁ, লগতে নহৰু কেইফুটা আৰু কেঁচা জলকীয়া দুটাও তাতে মই দি দিছোঁ। এতিয়া তাৰে এটা মই মিহিকৈ পেষ্ট বনাই ল'ম। মই কিন্তু ইয়াত পিঁয়াজ ব্যৱহাৰ কৰা নাই। এয়া দেখিলে এটা ধুনীয়া পেষ্ট হৈ গৈছে। আৰু এইফালে এখন কেৰাহী গৰম কৰি ল'লোঁ, তাতে মিঠাতেল এড কৰিছোঁ। আপোনালোকে যি খায় তেল সেইটো ব্যৱহাৰ কৰিব। আৰু তেলতে মই যেতিয়া গৰম হ'ল অকণমান হালধি দি দিলোঁ আৰু আলুটো ইয়াতে দি দিছোঁ, অকণমান ফ্ৰাই কৰি ল'ম। এতিয়া মই তাতে মৰিচা শাকৰ ঠাৰিখিনিও দি দিম, একেলগে ফ্ৰাই কৰি ল'ম। এতিয়া ভালদৰে লৰাই দিম। মই আলুখিনি অকণমান আগত কিয় দিলোঁ জানেনে? মৰিচা ঠাৰিখিনি খুব কোমলীয়া হয় আৰু অতি সোনকালে সিজি যাব, সেইকাৰণে আলুখিনি অকণমান আগতে ফ্ৰাই কৰিছোঁ। আৰু এতিয়া একেলগে কৰি দিছোঁ আৰু সিজোতে একেলগে সিজিব। আৰু এইখিনি মই এনেদৰে লাহে লাহে লৰাই থাকিম। আৰু তাত মই নিমখ এড কৰি দিছোঁ, সোৱাদ অনুসৰি আপোনালোকে নিমখটো দিব। আৰু মই এনেদৰে লৰাই দিছোঁ আৰু মই এতিয়া এনেদৰে লৰাই থাকিম, নহ'লে লাগি যাবও পাৰে, কাৰণ মই খুব কম তেলতে বনাবলৈ চেষ্টা কৰিছোঁ। আৰু এয়া দেখিছেনে, মোৰ ফ্ৰাই কৰা হৈ গ'ল, ধুনীয়াকৈ সিজি গৈছে। আৰু মই এতিয়া কেৰাহীৰ পৰা এইখিনি কাঢ়ি থ'ম। আৰু সেই কেৰাহীতে ৰৈ যোৱা তেলখিনিতে মই গোটা জিৰা দিছোঁ। গোটা জিৰাখিনি ৰঙচুৱা হোৱাত হালধি অকণমান দি দিছোঁ। আৰু তাতে মই এতিয়া বনাই লোৱা বিলাহীৰ পেষ্টটো দি দিছোঁ। আৰু এইখিনি মই এতিয়া ভালদৰে লৰাই দিম আৰু সিজিবলৈ দিম। যিহেতু মই কেঁচাকেই পেষ্ট বনাইছিলোঁ, সেইকাৰণে অলপ সময় সিজিবলৈ দিব লাগিব, ইয়াৰ কেঁচা গোন্ধটো যাব লাগিব। আৰু তাতে মই পানী অকণমান এড কৰি দিছোঁ, নহ'লে লাগি যাব পাৰে কেৰাহীত। আৰু মই আকৌ ভালদৰে লৰাই দিছোঁ। আৰু এয়া দেখিছেনে, অকণমান সিজাত মই তাতে মছলা ব্যৱহাৰ কৰিছোঁ। মছলা মই ঘৰতে বনাই লোৱা মিক্স মছলা ব্যৱহাৰ কৰিছোঁ। ইয়াত আছে গোটা জিৰা, গোটা ধনিয়া আৰু ইলাচি আছে কেইটামান। তেনেদৰে এটা পেষ্ট বনাই লৈ মই ব্যৱহাৰ কৰিছোঁ। আৰু এয়া ভালকৈ মোৰ বিলাহী পেষ্টটো ধুনীয়াকৈ সিজি গৈছে। আকৌ এবাৰ ভালদৰে লৰাই দিছোঁ আৰু গেছটো একেবাৰে কম কৰি লৈছোঁ, নহ'লে লাগি যাব পাৰে। আৰু এতিয়া মই তাত মৰিচা আৰু আলুখিনি যিখিনি ফ্ৰাই কৰি থৈছিলোঁ সেইখিনিও তাতে দি দিছোঁ আৰু ভালদৰে এতিয়া লৰাই দিছোঁ। আৰু এতিয়া সিজিবলৈ বেছি সময় নালাগে, যিহেতু মই ফ্ৰাই কৰি লৈছিলোঁ। আপোনালোকে ইচ্ছা কৰিলে এনেদৰেও খাব পাৰে, কিন্তু মই আৰু অকণমান দীঘলীয়া কৰিছোঁ, আঞ্জাখন অকণমান বেলেগকৈ বনাইছোঁ। আপোনালোকে দেখিছিলে মই সৰিয়হ তিয়াই ৰাখিছিলোঁ, সেইখিনিৰে এটা পেষ্ট বনালোঁ। আৰু এয়া পেষ্টটো মই তাতে দি দিছোঁ আৰু পানী অকণমান দি দিছোঁ আৰু এতিয়া লৰাই দিছোঁ। আপোনালোকে সৰিয়হটো নিজৰ প্ৰয়োজন অনুসৰি দিব। কোনোবাই সৰহকৈ খাবলৈ ভাল পাব পাৰে, কোনোবাই কমকৈ পাৰে। সেইকাৰণে মই অকণমান সৰহকৈ দিছোঁ, কাৰণ আজি অকণমান বেছি ভালকৈ খাম বুলি ভাবিছোঁ। আৰু এয়া দেখিছে, মই এতিয়া উতলিবলৈ দিম ভালকৈ। আৰু ইয়াতে মই পানী অকণমান এড কৰি দিছোঁ। আৰু সৰিয়হখিনি ভালদৰে সিজিব লাগিব, যিহেতু সেইকাৰণে অলপ সময় মই সিজাব লাগিব। আৰু সেইকাৰণে মই পানী ব্যৱহাৰ কৰিছোঁ। আৰু একেবাৰে শুকান নকৰোঁ, মই অকণমান গ্ৰেভি কৰি ৰাখিম। আৰু এতিয়া মই এইখিনি প্ৰায় 3 মিনিটমান সময় উতলিবলৈ দিম আৰু সৰিয়হখিনিৰ কেঁচা গন্ধটো নোহোৱা হ'ব। আৰু গোটেইখিনি মছলা আৰু সৰিয়হ আমাৰ মৰিচা ঠাৰিত সোমাই যাব আৰু তেতিয়া খাবলৈ ভাল লাগিব, বেছি সোৱাদযুক্ত হ'ব। আৰু এয়া দেখিছে, মোৰ এতিয়া আঞ্জাখন প্ৰায় হৈ গৈছে। মই এতিয়া গেছটো অফ কৰি দিব পাৰোঁ। এয়া মই এটা বাতি তেনেদৰে পৰিৱেশন কৰিলোঁ। দেখিবলৈ খুব সুন্দৰ লাগিছে নহয় জানো? আৰু খাবলৈও খুব সোৱাদযুক্ত হৈছিলে। সকলোৱে খাই ভাল পালে। আৰু আপোনালোকেও কেতিয়াবা এনেদৰে বনাই যদি মোলৈ কমেণ্ট কৰি জনাবচোন।
আৰু আজি ভিডিঅ'টি চাই আপোনালোকৰ কেনে লাগিলে তাকো কমেণ্ট কৰি জনাব, লাইক কৰিব, শ্বেয়াৰো কৰি দিব। যিসকল ফ্ৰেণ্ডে আজি মোৰ ভিডিঅ'টি নতুনকৈ চাইছে, মোৰ চেনেলটিলৈ নতুনকৈ আহিছে, তেওঁলোককো এটা অনুৰোধ কৰোঁ, মোৰ চেনেলটি প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ আহিছোঁ, বাই বাই।